হয়, অসম চৰকাৰে শেহতীয়াকৈ আমাৰ ছোৱালীলৈ অসম সৌৰভ বঁটা আগবঢ়াইছে আৰু আমি পৰিয়ালৰ তৰফৰ পৰা অসম চৰকাৰ বিশেষকৈ আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ লভলীনালৈ এই বঁটা আগবঢ়োৱাৰ বাবে। আৰু আমি পৰিয়ালে অত্যন্ত সুখী যিহেতু এই বঁটা প্ৰথমবাৰৰ বাবে প্ৰথমবাৰৰ বাবে প্ৰৱৰ্তন কৰিয়ে আমাৰ ছোৱালীক যেতিয়া বাছনি কৰিছে আমি মানে বহুত সুখী আৰু ভাল লাগিছে, যথেষ্ট ভাল লাগিছে। তাইক এতিয়ালৈকে অৱশ্যে এই কথাটো আমি এবাৰ কৈছিলোঁ অকণমান আগতেই, তাই অৱশ্যে গম পোৱা নাই, আমাৰ ফালৰ পৰাই গম পাইছে আৰু তাইৰ বিষয়ে আমি গধূলি অৱগত হ'ম আৰু ভালকৈ কথা পাতিম। এতিয়ালৈকে আমি তাই মুম্বাই গৈ আছে, মানে মুম্বাই যোগ গৈ থকাৰ কাৰণে আমি এই বিষয়ে কথা পাতিব পৰা নাই। হয় হয় হয়, তাই মুম্বাইলৈ কিবা নিজৰ কামতেই গৈছে, প্ৰশিক্ষণ তাই বেংগালোৰত লৈ আছে আৰু এইকেইদিন কণ্টিনিউ প্ৰশিক্ষণ লৈ আছে, তাই হয়তো আহিব ডিচেম্বৰতে ঘৰলৈ। এই সিমানেই আৰু তাই, আৰু বিশেষকৈ আমি পিতৃ মাতৃ হিচাপে অত্যন্ত সুখী মানে।